Hey guys, good morning. Happy Pani Day. দেখিছানে মই ইয়াত পানী এটোপালো নাই সেইকাৰণে কওঁ ছেভ ৱাটাৰ বুলি মই অৱশ্যে বটলত অকণমান ছেভ কৰি থৈছিলোঁ সেইকাৰণে ধুব লাগিব উপায় নাই কাৰেণ্ট নাই পানী তুলিবলৈ নহ'ল কিমান ধুনীয়া কপাল মোৰ দেখিছেনে লোকৰো কপাল বাল্টিয়ে বাল্টিয়ে একদম গা ধুৱাইছে গাড়ীখনক আৰু মোৰ কপাল ফুটা কপাল অকণমানো পানী নাই যে ৰাতিপুৱা শুই উঠিছোঁ শুই উঠিয়ে মানে পানী নাই দিনটো বেয়া কি যে হ'ব এতিয়া দেখিছোঁ চব্জি বনাবলৈ চব্জি নাই বেপাৰী এটা আহিছে চাওঁগৈ মই খোৱা বস্তুকেইটা বা আছে নাই মই খোৱা বস্তুকেইটা পালোঁ পাচলিকেইটা এইকেইটাকে আনিলোঁ বাৰু উপায় নাই এইকেইটাতে মাত্ৰ 100 টকা মাত্ৰ 100 টকা আৰু বিলাহী হেনো পাবলৈ নাই বিলাহী আইও পকাত থাকিব নোৱাৰি ইমান গৰম আমাৰ পকাখন যিমান গৰম নহয় একদম বিলাহী দামো সিমান গৰম মই সেইকাৰণে বিলাহী চিলাহী লোৱা নাই বিলাহী বোলে ইয়াত 200 টকা হৈ গ'ল আমি 200 টকা নেখাই বিলাহী কাৰণ 200 টকাত কেইটা উঠিব নো সেইকাৰণে নেখাওঁ যি আছে তাকে খাম আজি মস্তিকে আৰু আপোনালোকে যে ভিডিঅ'টো যে চাবলৈ আহিলে আহিলে যদি পুৰা কমপ্লিটকৈ চাই যাব দেই এনেকৈ পুটুককৈ স্কিপ কৰি মই চোৱা নিচিনাকৈ বেলেগৰ ভিডিঅ' তেনেকৈ নাচাব সঁচা কথাবোৰ কেতিয়াবা মুখৰ পৰা ওলাই যায় বেয়া চা নাপাব আগতে যে এনেকুৱা সৰু সৰু লিচু খাই গুটিটো কাটি লৈ পানি কৰোঁ এতিয়া বেবলেট এতিয়া বেবলেট বুলি নাম এটা দি লৈছে সেইটোতে এতিয়া বহুত টকা লয় আমি লিচু গুটি ফ্ৰীতে খেলোঁ ভাত বনাইছো ভাত ভাতৰ দুটা চিটি মোৰ হৈ যাব এফালে বনাইছো পাপৰ পাপৰ মানে আমাৰ এজনে পনীৰ চনীৰ হলে খায় কিন্তু আজি পনীৰ নাই সেইকাৰণে এইটো বনাব লাগিব পাপৰ এটা স্পেচিয়েল বস্তু আপোনালোকক দেখাম এইটো যে দেখিছে মিঠাতেলটো মানে যাতে বেছিকে নপৰিবলে এইটো উপায় একো এটা কথা ক'ব নোৱাৰো দেখোন এইটো যে মিঠাতেলটো বেছিকৈ নপৰিবলৈ একদম এইটো মান্তিৰ আইডিয়া এইটো দেখিছে ফুটা এটা কৈ থৈছে কঞ্জুচ মস্ত তাই আজি নাই সেইকাৰণে কৈ দিছোঁ কথাটো বেলেগ চিকুটি দেখিছে নাই এইটো ফুটা এটা লৈ থৈছে তাতে কমকৈ পৰে মই গোটেইটো খাই থৈ যাম পুৰা নেমু গৰম দিনত মগু দালি জিকা আৰু আলু ভাজি আৰু এখন পাপৰ আৰু অকণমান নেমু পানী শেষ হ'ল পানী দেখিছো নাই এই দুদিনত পানী খাই শেষ খতম এতিয়া কিনিবলৈ যাওঁ ক'ত দিছে অসমত পানীয়ে পানী গোটেই ব্ৰহ্মপুত্ৰ পানীত আপোনাৰ বানপানী বৰষুণৰ পানী তথাপিতো মই কিনি খাব লাগে এইটো এইটোপা একো এটা কৰিব নোৱাৰি এইটো গদা বুলি ভাবিছিলে নে সেইটোৱে সুধিছে লাগিব নেকি সুধিছে ক'ৰবাত লাগিব নেকি মই বোলো ময়ো এইটো বিকিবলৈহে আনিছোঁ কি কৰিবা উপায় নাই গাড়ীয়ে গাড়ী পিছফালে গাড়ী আগফালে গাড়ী কিন্তু আমি গোটেইকেইটা খোজকাঢ়ি খোজকাঢ়ি হৈ গ'ল নেকি পানী বটল বিচাৰি বিচাৰি হাইৰাণ পুৰা ফাইনেলি পালোগে এইবোৰ মা আহিছে পুৰা দম লগাই পানী দম লগা কি হাইছা পানী ইমান টেষ্টি মই ভবাই নাছিলো তেজপুৰ পানী ইমান মিঠা বুলি চাগে চাহ অকণো ভাল পোৱা নাই হয় নাই কিনো কৰিব এতিয়া ইমান গৰমত কেনেকে নুচিওঁ আৰু ওচৰৰ মানুহে মোক পগলা বুলি ক'ব ইমান মোৰ গৰমত এজনীয়ে চিঞৰি আছে বুলি কাৰণ ঘৰবোৰ চোৱা চুৰিকৈ আছে বেছিকৈ চিঞৰি চিঞৰি কথা পাতিব নোৱাৰি ভাল যদি নাই পোৱা তেনেহ'লে কমেণ্ট এটা কৰি দিয়ক পটপটত আৰু মই যাওঁ এনাৰ্জি ড্ৰিংক এটা আনিবলৈ এনাৰ্জি ড্ৰিংক বুলি ক'লোঁ বুলি আৰু বেয়া বেয়াবোৰ ভাবি নল'ব কাৰণ গ্লুক'ন ডি এটা আনোগৈ যিহে তিকা ফটা গ্ৰ'থ দি আছে গৰম পৰিছে পানী বহুত খাব লাগে আপোনালোকেও খাব ময়ো খাওঁ আজিলৈ ইমানেই কাইলৈ আকৌ লগ পাম বাই বাই নতুন ভিডিঅ'ত